অভাবনীয় হাৰত সমগ্র দেশজুৰি বৃদ্ধি পাইছে পেট্রোল আৰু ডিজেলৰ মূল্য। পেট্রোল আৰু ডিজেলৰ মূল্য বৃদ্ধি পাইছে দৈনিক। এনে অৱস্থাত পেট্রোল ডিজেলৰ মূল্যই এক ৰেকৰ্ড স্থাপন কৰিবলৈ সক্ষম হৈছে। অথচ নৰেন্দ্ৰ মোদীৰ নেতৃত্বত চৰকাৰ গঠন হৈছিল পেট্রোল ডিজেলৰ মূল্য হ্ৰাস কৰাৰ প্ৰতিশ্ৰুতিৰে। বহুত হোৱা পেট্রোল ডিজেল কি মাৰ আব কি বাৰ মোদী চৰকাৰ 2014 চনত এই শ্লোগান আওৰাই শাসনৰ গাদী দখল কৰিছিল নৰেন্দ্ৰ মোদী চৰকাৰে। কিন্তু চাৰিটা বছৰ সম্পূৰ্ণ হোৱাৰ পিছতো মোদীৰ সেই আচ্ছেদিন নাহিল, বৰঞ্চ সৰ্বকালৰ সকলো অভিলেখ ভংগ কৰি বৃদ্ধি পালে পেট্রোল ডিজেলৰ মূল্য। গুৱাহাটীত এতিয়া প্ৰতি লিটাৰ পেট্রোলৰ মূল্য 76.33 টকা, প্ৰতি লিটাৰ ডিজেলৰ মূল্য 68.33 টকা। সৰ্বকালৰ সৰ্ববৃহৎ মূল্য বৃদ্ধি। এতিয়া আশাবাদী একেবাৰে নহয়, কাৰণ যিহেতু আগৰ চৰকাৰখন যিহেতু কংগ্ৰেছ আছিল, আমি ভাবিছিলোঁ বিজেপিত কিবা এটা চেঞ্জ হ'ব, দে আৰ গোইং টু বি চেঞ্জ ছামথিং। সদায় ভাবোঁ, কাৰণ এতিয়া ডাঙৰ হৈছোঁ, বুজা হৈছোঁ, ঠগোৱাৰ নিচিনা হৈছে। বিশেষকৈ কিছুমান বস্তু তেওঁলোকে কয় আমি দাম কমাইছোঁ, কিন্তু আটাইতকৈ দাম কমাব লগা বস্তু আছিল তেল, গেছ, যিখিনি ডে টু ডে লাইফত আমাৰ আটাইতকৈ বেছি দৰকাৰ। পেট্ৰলৰ দামটো এনেকৈ বাঢ়ি আছে, দিন দিন পইণ্ট কমি আছে দেখোন। যোৱাকালি এটা মানে মূল্যত পাইছিলোঁ, আজি এটা মূল্যত, যোৱাকালি মানে প্ৰায় 2 পইণ্টছৰ ডিফাৰেঞ্চ। খালি পেট্ৰল ডিজেল বুলি নহয়, চব পেট্ৰল ডিজেলৰ দাম যেতিয়া বাঢ়িব, চব বস্তুৰে দাম বাঢ়িব। আল্টিমেটলি প্ৰাইচ ৰাইজ যিটো হৈ আছে আৰু যিটো এতিয়া অৰ্থনীতি হৈ আছে আমাৰ ডিমনিটাইজেশ্যনৰ পৰা আদি কৰি এইবিলাকত সাধাৰণ মানুহৰ বহুত হাৰাশাস্তি হৈছে, আমি বহুত চাফাৰ কৰি আছোঁ। পেট্ৰল ডিজেলৰ মূল্যত সাংঘাতিক ধৰণৰ সমস্যাত পৰিছে গাড়ী চালকসকল। পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিত সৰ্বসাধাৰণৰ হাহাকাৰ। এয়াই নেকি চৰকাৰৰ প্ৰতিশ্ৰুতি? খুব বুজাইলে সৰ্বসাধাৰণে কি কৰিব, মানুহ তো দিব নিবিচাৰ। পেট্ৰল দামটো প্ৰভাৱ পৰিছে নাই বাজেট? অঁ, ভাড়া কমি গৈছে, ভাড়া কমি গৈছে, আমাৰ বেনিফিটো নাই। এতিয়া আপুনি ইয়াৰ পৰা যদি 15 বজাৰ যাব বিচাৰে, 100 টকা ক'লে তো সেই 70 টকা পায়। আমাৰতো অসুবিধা হয় এতিয়া, মানে পেট্ৰলতে মানে পইচাটো আধা যায় মানে। মোদীৰ নেতৃত্বাধীন চৰকাৰ অহাৰ পিছত জনসাধাৰণে আশা কৰিছিল পেট্ৰল ডিজেলৰ মূল্য হ্ৰাস পাব, কিন্তু কাৰ্যত সেয়া সম্ভৱপৰ নহ'ল। দিলৱাৰ হুছেইন মজুমদাৰ, DY365।